মোৰ নাম গাজিউৰ ৰহমান। মই তপবন প্ৰাথমিক বিদ্যালয়ৰ হেড টিচাৰ। বাহিৰত পঢ়াশুনা কৰাৰ এটাই কাৰণ, তাৰমানে যোৱা যিটো বানপানী হৈ গ'ল, বানপানীৰ সময়ত মানে নদীটো ভাঙিলেই, ঘৰ এটা ভাঙি হয়তো নদীত লৈ গৈছে। মানে টিউবৱেল আছিলে, লেট্ৰিন বাথৰুম আছিলে, কিচেন চেট আছিলে, গোটেইবিলাক লৈ গ'ল। আৰু বাকী এটা মানে বিদ্যালয় আছে, কিন্তু ইয়াত মানে ডেস্ক বেঞ্চৰো মানে কোনো সুবিধা নাই। ডেস্ক বেঞ্চবিলাক মানে বানৰ সময়ত কোনোবাই লৈ গৈছে, হয়তো বানত উঠিও গৈছে, যাৰ কাৰণে মানে ডেস্ক বেঞ্চ নথকাৰ কাৰণে মই মানে তিৰপল মানে আনি তিৰপলৰ সহায়ত মানে গাছৰ তলত মানে যেনে তেনে বিদ্যালয়খন চলাই আছোঁ। তেনেতে মই মানে আমাৰ চি আৰ চি চি যিজন আছে আৰু আমাৰ বিলেপাৰাৰ যিটো বি অ' মহোদয়ক মই মানে অনুৰোধ জনাওঁ যে তেওঁলোকে কিবা কৰি হ'লেও মানে আমাক কিবা আৰ্থিক সাহাৰ্য দি এই কণকণ ল'ৰা ছোৱালীক পাঠদানৰ কাৰণে ডেস্ক বেঞ্চ যাতে আমি বনাব পাৰোঁ, তাৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষক মই অনুৰোধ জনালোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।